Hello guys, আজি মোৰ অৱস্থা কাহিল ঘৰৰ কি অৱস্থা দেখিছেনে বাৰু মোৰ মেকুৰিয়ে একদম মোৰ ভাতৰ সৰাগিতা একদম কেবাৰ এটেম লৈছে খাবলে আজি হি খুমালে তাক মাৰিবলৈ হৈছে মোৰ ঘৰ অৱস্থাতে লাঠি ছাঠি লৈ লৈ অৱস্থা কাহিল আমাৰ নহয় কিন্তু কাৰ ঘৰ মেকুৰি নাজানো এটো শুনিছে মাতটো শুনিছে আপোনকে এটো কোত সোমাই আছে জানো এইটো মেকুৰী উৎপাত বাপে এইবোৰ কাম মাৰি দিয়া বুলি ভয় লাগে নহয় এইটো সোমাই আছে আপোনালোকে নেদেখিব এতিয়া সেইটো শুনিছে এইটো ক'ত সোমাই আছে জানো এইটো এই নাই পাই ভয় লাগে মোৰ শুলটো কামুৰি খাই খতম কৰি দিলে চব দেখিছে আজি আমাৰ মানে ঘৰতে ডাঙৰ কাণ্ড হ'ল চিকাইটো উৎপাত কৰিছে কৰিছে মেকুৰী এটা আহি আজি বহুত দিনৰ পৰা বৰ আমনি কৰি আছে তাক মাৰিবলৈ বিচাৰি ফুৰিছিলোঁ মোৰ মানে ভাতৰ চৰাকেইটা দুবাৰ এটেম ল'লে একদম পাখি চাখি এৰুৱাই দিলে মুখৰ পৰা বচাইছোঁ আৰু ইলিছ মাছ আনিছিলে বনাবলৈ এতিয়া ধৈৰ্যই নাই আপোনালোকক খালি এনেই ওপৰৰ পৰা অকণমান দেখাই দিছোঁ আৰু ইলিছ মাছ খাই বহুত ভাল লাগে বহুত দিনৰ মূৰত বনাবলৈ লৈছোঁ আৰু খাবলৈ ভালটো হ'বই কোনো কথাই নাই আৰু খাই কেনেকুৱা লাগিলে আপোনালোকে বনাব আৰু নিজে গম পাব মোৰ নিচিনাকৈ বনাব আৰু আপোনালোকে নিজে খাই কেনেকুৱা পায় মোক জনাব আৰু ইলিছ মাছ বেয়া পোৱা মানুহ নাই বাৰু খুব কমেই আছে ইলিছ মাছ বেয়া পোৱা মানুহ আৰু ইয়াত মানে আপোনাৰ হালধি চালধি একো দিব নালাগে একদম ইজি আৰু এইফালে আপুনি ভাতৰ ডেক্সিটো পাতি থৈ এইফালে মাছখিনি ৰেডি কৰি সৰিয়হখিনি গ্ৰাইণ্ডাৰত পিচি ল'ব পিচি সেইখিনি তাত সানি মেলি নিমখ চিমখ বা মিঠাতেল অলপ সানি মেলি হেৰি দি দিব প্ৰেচাৰ কুকাৰত দি দিব আৰু ইয়াৰে তিনিটা চাৰিটামান হুইচেল মাৰি দিব আৰু ইলিছ মাছ এনেও খুব সোনকালে সিজি যায় খাবলৈ খুব সোৱাদ গতিকে ৰেচিপিটো একদম খাব সময়ত দেখাম এতিয়া বনাই লওঁ এইফালে ভাত পাতি থৈছোঁ বাপৰে বহুত ভাগৰ লাগিছে মেকুৰী মাৰি লৈ মেকুৰীটো মৰা নাই পিছে মেকুৰী মাৰিব নাপায় কিন্তু তাক শাস্তি দিলোঁ মানে খুব মাৰিলোঁ তাৰ হাতোৰাকেইটাত একদম পূৰা খচি খচি দিলোঁ যি হয় হ'ব আৰু পাপ লাগিলেও লাগিব নালাগে পাপ অন্যায় কৰিলে মানে তাক মাৰিলে পাপ নালাগে বাৰু তেতিয়াহ'লে ঠিক আছে মই ভিডিঅ'টো এতিয়া ইমানতে সামৰিছোঁ অকণমান আৰু খাব সময়ত আপোনালোকক পুনৰ লগ পাই আছোঁ এয়া মই ইলিছ মাছ বনাবলৈ লৈছোঁ ইলিছ মাছ বনাবৰ কাৰণে বৰ বেছি বস্তু দৰকাৰ নাই অকল পিঁয়াজ আৰু সৰিয়হ দিয়ে বনাওঁ আপোনালোকে কি কি দিয়ে জনাবচোন আৰু এই মাছটো বহুত ডাঙৰ আছিলে আৰু এসাঁজ খালোঁ বেঙেনাৰ সৰিয়হ দি আৰু এইখিনি মানে বাকী থকাখিনি এওঁ ক'লে বোলে সৰিয়হ দি ভাপত দি বনাবা বুলি ক'লে ইলিছ মাছ ভাপত দিয়া সৰিয়হ দি ভাপত দিয়া ইলিছ মাছ বহুত ভাল লাগে আৰু এই বস্তুটো ইমান জুলীয়া কৰিবলৈও দৰকাৰ নাই এনেই অলপ সানি খাব পৰাকৈ কৰিব লাগে আৰু প্ৰথমে মই মাছকেইপিচ ধুনীয়াকৈ ধুই ল'লোঁ ধুই পেলাই তাত অলপ মিঠাতেল অলপ ঘঁহি ল'লোঁ ঘঁহি মই ফ্ৰিজত 10 মিনিটমান ৰাখি থ'লোঁ তেনেকৈ হ'লে মানে মাছৰ অলপ কেঁচা গোন্ধ পাই যায় কিছুমানে সেইটো নাথাকে আৰু আৰু ইয়াৰ পিছতে মই গাড়ীখিনি সৰিয়হখিনি একদম মিহিকৈ একদম পূৰা পেষ্ট কৰি ল'লোঁ আৰু ইয়াত এটা মন কৰিব পিঁয়াজ সদায় সৰহকৈ দিব তেতিয়া বস্তুটো সোৱাদ হয় পিঁয়াজ এনেও মিঠা নহয় জানো বাৰু সেইকাৰণে অলপ মিঠা হয় আৰু সৰিয়হ সেই সৰু সৰিয়হটো দিব ডাঙৰ সৰিয়হটো ভুলতো নিদিব আৰু আপোনালোকে কেঁচা জলকীয়াও দিব পাৰে বা শুকান জলকীয়াও গুড়ি দিব পাৰে মই পিছে অকল ভোট জলকীয়া দুটাহে কাটি দিলোঁ আৰু ইহঁতি বৰ জ্বলা ভাল নাপায় ছোৱালীজনীয়ে একদম ইলিছ মাছ ভাল নাপায় কিবা গোন্ধ পায় বোলে মোৰতো পূৰা ফেভৰেট হয় আৰু মানুহজনেও পূৰা ফেভৰেট সেইকাৰণে আজি পূৰা অফিচলৈ যাওঁতে কৈ থৈ গৈছে এইফালে মেকুৰীয়ে কি উৎপাত কৰিছে এইটোতো দেখা নাই খালি আৰু তেওঁলোকেনো কি আৰু আৰামত আহি খাই ভাল পায় আৰু আমাৰ এওঁতো আৰু একো কৰি নাখায়েই আৰু মতা মানুহবিলাকেতো গৃহিণীসকলে ভিতৰত কিখিনি কষ্ট কৰেতো সেইখিনি গম নাপায় হয়নে বাৰু এয়া মই গোটেইখিনি প্ৰেচাৰত দিলোঁ এতিয়া মই গেছৰ ওপৰত প্ৰেচাৰটো তুলি দিছোঁ ইয়াত 4টামান হুইচেল দিম মই বেছি হুইচেল দিব নালাগে আৰু ইলিছ মাছ অতি সোনকালে এনেও সিজি যায় বাৰু তাৰপিছতে এয়া 4টা হুইচেল মাৰিলে এতিয়া অলৰেডি আমাৰ ইলিছ মাছ হৈ গ'ল এটা বাটিত নমাই থ'লোঁ এতিয়া খাবলৈ বহিম মানুহজন আহিব খাব খুব ভাল পাব আৰু খুব সোৱাদ লগা হৈছে আৰু ইলিছ মাছ খাই কোনে ভাল পায় নিশ্চয় কমেণ্ট কৰিব
আৰু মোৰ এই লিষ্ট মাছৰ ৰন্ধন প্ৰণালীটো কেনেকুৱা লাগিলে আপোনালোকে নিশ্চয় কমেন্ট কৰিব আৰু ৰীতা হাজৰিকা দাস চেনেলটো প্লিজ প্লিজ সাবস্ক্রাইব কৰি দিব আৰু আজিলৈ তেতিয়া হলে ভিডিওটো ইমানতে সামৰণি মাৰিছো বহুত দিনৰ মূৰত এটা ৰেচিপি দিলো কেনেকুৱা হৈছে না জানো যদি ভাল হৈছে কমেন্ট কৰিব আপোনালোকক কমেন্টবোৰ পালে মই অকণমান সাহস পাওঁ গতিকে আজিলৈ আহোঁ বাই বাই ধন্যবাদ নমস্কাৰ।